পোনপ্ৰথমে সকলো গোকুলবাসী ৰাইজক মোৰ সেৱা আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছো বোলো সকলো ভালে আছেনে মহাজা ঘৰ ল'ৰা আপোনাৰ জন্ম হ'বলৈ শুনিবলৈ পালে গোটেই খাওঁ খাওঁকৈ আহি বহি আছে বা ভাল পাইছো ৰ'ব দেই বোলে ক'লে কথা লাগে লেঠা মহাজা ঘৰতটো কাম কৰা মোৰ কিমান দিন হ'ল আপোনালোকে জানে জানে নে নাজানে হলাকি যাব আকৌ খাই খাই বহি থাকিলে নহ'ব নহয় কেতু গৈলৈকে খাইছে খাই আছে আহি আছে এবাৰ খোৱাতে দুবাৰ খাইছে দুবাৰ তিনিবাৰ খাইছে বা এনেকে খাই নেও এনেই পালে মানুহে এনেকে খায় নে কাম কিন্তু মইহে কৰিব এতিয়া ক'লে কথা বোলে লাগে লেঠা মহাজৰ ঘৰত মইহে কাম কৰোঁ সকলো কথা মইহে জানো বুঢ়া বয়সত হ'লেও ল'ৰা আপোনাৰ দি পাইছে বেয়া পোৱা নাই ঈশ্বৰে যেতিয়া দিয়ে লৈ থ'ব লাগে আমাৰ পিছে সেইখন ভাগ্য হোৱা নাই কিন্তু আমাৰ মহাৰাজ মই কিন্তু ঘৰৰ কথা লগোৱা নাই আমাৰ মহাৰাজে কিন্তু মহানিলে আকৌ ভয় কৰে এদিন কি হ'ল আপোনালোকে গম পাইছেনে বোলো শুনি আছেনে সেইকাৰণে মই কওঁ তেঁতু গুৰিলৈকে খাব নালাগে অকণ মাতটো মাতি পেলাই অকণ জেগা অকণ থ'ব খাই একে জেগাতে টোপনিয়ে আছ সেইটো কথা নহয় কথাটো শুনক আপোনালোকে ল'ৰা পোনাটি খবৰটো পাই কোনো মৰমত অহা নাই চব খাবলৈ আহিছে তাৰো গোপিনী যি মেল মই শুনিছো একে ল'ৰা আপোনাৰ জন্ম হোৱা আগৰ পৰা যি বৃত্তান্ত যশোদাই মাইকী মানুহৰ মেলত মই সোমাব নোৱাৰো দেই ৰাণীয়ে আকৌ মোক জ্বলাইছে এদিন ৰাতি কি হ'ল গম পায়নে দুপৰ নিশা যশোদা আই আকৌ বোলে কুঁহিয়াৰ খাবলৈ মন গ'ল মহাৰাজক বোলে মহাৰাজ মোক কুঁহিয়াৰ খাবলৈ মন গৈছে দুপৰ নিশা মই বোলে এনে খকে ধৰিছেনে মহাৰাজে আকৌ ৰাতি ওলাবলৈ ভয় কৰি কিন্তু মই মহাৰাজে সেই দুপৰ নিশা আহি মোক কৈছে বোলে ৰান্ধন ৰাণীয়ে কুঁহিয়াৰ খায় বোলো ৰাণীয়ে কুঁহিয়াৰ খাই মই কি কৰিম বোলে তই লৈ আহ মই বোলে এষা আকৌ কি কথা ক'লে মই কেনেকৈ যাম কৈছা তই যাব লাগিব নহ'লে তোক সিয় চেট কৰিম আমি সৰু মানুহ যাব লাগিবই নিজৰ জীৱন বচাব লাগিব ৰাণীয়ে দুপৰ নিশা কুঁহিয়াৰ খাবলৈ মন গৈছে যাব লাগিব এতিয়া ৰান্ধন বিশ্বাস কৰক জীৱটো দুইখন হাতত লৈছো কুঁহিয়াৰ বাৰী আছে আকৌ দুখন বাঁহ বাৰী পাৰ হৈ তাৰ পৰা কুঁহিয়াৰ আনিম মই জীৱটো হাতত লৈ মই লাহে লাহে গৈ আছো যিটো মানুহে বিশ্বাস কৰক যিটো মানুহে এতিয়াও ইমান বয়স হ'ল মহাৰাজতকৈ মই অকণমানহে সৰু মই এতিয়াও বাহিৰলৈ গ'লে সৌ পানী চুবলৈ আইক লগতে লৈ যাওঁ সেই মানুহজনে এতিয়া ৰাণীয়ে কাৰণে কুঁহিয়াৰ আনিবলৈ গৈছো বাহি পাৰ হৈ বোলো গোসাঁই কি পালা কৰিলো সেই বুলি কৈ মই জীৱটো লৈ লাহে লাহে গৈ আছো এটা সময়ত বোলো নাই এইখিনিতে বুদ্ধি ভাঙিলেহে পাঙা মই বোলো ৰাণীয়ে কুঁহিয়াৰহে খাব কি কৰিলো গম পাইনে কোমল জাতি বাঁহৰ আগ এটা বোলে ক'লে কথা লাগে লেঠা জাতি বাঁহৰ আগ এটা ধুনীয়া কোমল চাই দুই পাপ কাটি আনিলো ৰাণীয়ে সেই আন্ধাৰতে আহি ৰাণীয়ে বোলো ৰাণীয়ে এয়া অলপ কুঁহিয়াৰ ৰাণীয়ে ডাঙত আছিলে এনেকে চুবাইছে মই বোলো পাছদিনাখন ৰাতিপুৱা বোলো ৰাণীয়ে কালি কিন্তু জীৱটো হাতত লৈ মই আপোনাক কুঁহিয়াৰ আনিলো কুঁহিয়াৰ কেনেকুৱা পালে কওক কৈছে বৰ ধুনীয়া কুঁহিয়াৰ ক'ত পাইছে এইখন বাৰী মই বোলো মই বহুত দূৰৰ পৰা আনিছো বোলে কেনেকুৱা পালে কওক কৈছে গোসাঁই বৰ ধুনীয়া লাগিলেও খালি কৈছে ইমান ধাৰ থকা কুঁহিয়াৰ গোটেই দাঁতৰ আলু ফালি পেলাম মই বোলো কামটোহে চলি যাব লাগে ইমান এয়া চোন অৱতৰত একে অসমত আকৌ গোপী খব ওলালহে
এতিয়াহে আহিবলৈ সময় পালেনে আকৌ গোটেই মুখাই খোৱা বোৱা দায়িত্ব এতিয়া মোৰ ওপৰতে পৰিল মোক খোৱা বোৱা দায়িত্বটো কোনেও নলয় মই এতিয়া সকলোৱে আলপৈচান ধৰি থাকিব লাগে বাৰু যোনে যোনে খাবলৈ পোৱা নাই বহি থাকিব নালাগে ভাগ হৈ যাম মই নোৱাৰো মই খাই লওঁ গুবি হওক গোমাই হওক মই দেউতা ঈশ্বৰ মাতি দিওঁ আহক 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 দেউতা ঈশ্বৰ দেউতা ঈশ্বৰ